Hey guys, good morning, good morning. Our lovely morphala pura beautiful, beautiful voice are kill. Mane pura ekda the zehte beautiful lete mezi pua bazaar mein kena aaj raati pa uthi si varu. Aur ye phale kine koal level koal diye sir. So apne ekho dekhai na boy gote. Gaatu dubai sir kine ka dubai thanda takay abhi aso gaatu to dubai lag bata zehte mezi pua bazaar phela buzi pua bazaar. To kabus sir bolke gaatu thoi do varu pai nahi. Bhai god thanda hai yate wabe gaatu thulu kaburi bhalay kill bhai. Oh god. গাপা ধুই দিলো বাৰু আৰু এতিয়া মেজি বহাব যাব লাগিব মানে মেজি কিছানি জল লাগে মোটামুটি সাতটামান বাজিলে এতিয়া বৰ্তমান ধুনীয়াকৈ গা চা ধুই দিলোঁ পুৰা একদম ফ্ৰেছ ফ্ৰেছ লাগি গৈছে এতিয়া তো মই এতিয়া মেজি বহাব যাব একদম ৰেডি বাৰু এতিয়া মেজি বহাব যাওঁ সেইফালে দেৰি হ'ল মোটামুটি সাতটামান বাজিলে আৰু মাতিল হেনে বৰ্তমান তেতিয়া মাতিলখিনি লৈ ল'লোঁ টেবুল আৰু এই মানে মাতিলখিনি যি লৈছোঁ এই মাতিলখিনি মানে মেজিত চিটি দিব লাগিব মানে ভেলা বুজিটোত চিটি দিব লাগিব আৰু কিহৰ কাৰণে চিটো লাগে নিয়মটো বাৰু মই আজনি বাৰু বিশেষ আমাৰ তাৰ মানুহখিনি গম পাব গতিকে একদম হাই আছোঁ পুৰা বৰষুণ বৰা দিছে একদম পুৰা একদম বৰষুণে বস্তু তেনেকুৱা লাগছে কি মেজি জ্বলাইছি নেকি চলাইছে থকি লৈ আহিলা মেজিৰ কাৰণে ন মেজিৰ কাৰণে থকি লৈ আহিলা বঢ়িয়া বাকী কুঁৱলি বস্তু আগত দেখিলে আকৌ চিন নাপই অ বুবন গাইছি হয় নেকি দে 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 মোৰ ঘৰত কেনেকুৱা লেভেলত কুঁৱলি বস্তু একো চকচোন মানে একো দেখা নাপায় মোটামুটি 10 মিটাৰ হ'লে দেখা নাপায় একো এই ইয়াতে আছে এই ইয়াতে আছে ভেলা বুজিটো জ্বলে জ্বলে দিছি নেকি মানে আগৰ দেখা আমাৰ ঘৰৰ ক্ষেত্ৰ নাই ঘৰৰ ক্ষেত্ৰতে ভেলা বুজিটো প্ৰতি বছৰে কৰা হয় না আৰু আমি গাঁৱৰ মানুহ ৰাতি পাই পাই পুৱা পাওঁ মানে তাৰ আকৌ জ্বলাইছে কি জানি সম্ভৱ দি ভেলা বুজি লৈ লৈ দি বেছিকৈ এনেকৈ অলপ অলপ দি অলপ অলপ দি অঁ তো গাইছ আমি ইয়াতে মানে ভেলা ভুজি পৰি আছোঁ এইফালে নন্দদা আছে তুমি কিতো পাইছা নাকি নাই দেৰি হৈছে তো মানে মেজি আৰম্ভণিটো কৰি আছা আৰম্ভণি আনি এনে ৰাতিপুৱাই উঠাবাৰে না মোৰ মানে উঠাৰ দেৰি হৈ গ'ল সেইকাৰণে মেজিটো কথা জ্বলি যোৱাৰ পিছতহে মই আহিছোঁ বাকী আৰু কিবা কবি নেকি আজি বিহুত ৰাইজক ভগালি বিহুৰ শুভেচ্ছা জনালোঁ ৰাতিপুৱাৰ সুভাগখনক আৰু আজি কিবা প্লেন আজি প্লেন মানে কিবা কিবি খেলবা লাগব লুডু লুডু লাগি কৰিব গম পাওঁ এলা ছাগলক কটা দিব এডাইলি এই ভেলা পুজির পা লই ছাগল গরুক ফটা দিয়ে গমিছ হে কেনে লইছি গোপাল ঠাকুরক চিন্তা হরি বল হরি বল হরি বল হরি বল বুড়ি হে হৈ গেল তুমি ইতা আহিলা নে গুলন্দা আহিলোঁ মানে কি মোৰ মনটো আছেই কিন্তু কথা হ'ল কি মই অলপমান দেৰি কৰিলোঁ কিয় মোৰ এইটো নিজা এটা কাম থকাৰ কাৰণে কাম নহয় তুমি হাৰি নাপ্লাই কাৰণে তোমাৰ কাৰণে ধন্যবাদ দিছোঁ আবাৰ তুমি কেমেৰামেন না তোমাৰ কাৰণে আমি কামসাত লম তো বুত আমি ধোয়া না না গাইছ আমার পুয়াস হয়ে গেল মেজি পুয়া হয়ে গেল আর ইয়ার পর আমি লই দিলু মানে তামুল গুব লাগবো এটা হয়নি তামুল গুব মানে কের কোটা জামাক লই তামুল গুব লাগবো কের কোটা জামাক লই তামুল গুব লাগবো ফটা দেওয়ার কারণে চাই লইছো নগরত মানে ছাগলটু ফটা দিবা লাগবো না এখানে ভেলা বুজির পর চাই তাই লই লো লবা লাগে আর এইফালে কাজি হাজি লই লইছো আমি খালবো ললো মানে যিমানে দেৰি হৈছে সিমানে কুঁৱলিটো বাঢ়ি আছে একো নাই জানছিলাম সেনেকুৱা লাগছে চুৱেটাৰ দিছো তুমি মইতো পুৰা গা পা ধুইছো খাই দিওঁতে গাজো নাই মই গৰম পানী কৰিম আমি আৰু চব পুৱাই আহিলো মেজি সাজি তই এতিয়া আহি উঠিলি নাই পোৱা এই ঠাণ্ডাত গা ধুইছো আজি তই আৰু এতিয়া চাহ মানে চাহ যতে খাই গৈছোঁ এতিয়া লাড়ু পিঠাই দিয়া ধুনীয়াকৈ চাহ খাম এইফালে এইফালে লাড়ু পিঠা আৰু মায়ে গা পা ধুই লাগ বাৰু আৰু আজি যিহেতু ডাঙৰক সেৱা কৰে মাকো এটা আমি সেৱা কৰি দিলোঁ সদায় মানে সেৱা কৰোঁ বাৰু সেৱা সদায় নকৰোঁ বাৰু মানে ইয়াতে থাকিলে হ'ল সেৱা কৰিব লাগিব লাগে এনে আজি বিহু বুলি আৰু মাহুনো সেৱা কৰিব যাবি বৰমা অঁ তোকে যেতিয়া চাহ এটা খালি আছে দে সেৱা কৰ সেৱা কৰ সেৱা কৰ মা হ্যাঁ করলি নয় মোক হ্যাঁ করবা লাগবে হ্যাঁ কর ও হ্যাঁ কর হ্যাঁ কর দাদা মাংস বেশি খাবা পারা আগে বান্ধিছো
أنا أقول لك তো গাইস যদি ভিডিওটা চাই ভাল লাগিল প্লিজ এটা লাইক কৰি দিব আৰু এটা কমেন্ট কৰি দিব আৰু কৰ কৰ পৰা ভিডিও চাই আছে প্লিজ এটা কমেন্ট কৰি দিব আৰু নেক্সট ভিডিও মানে কেনেকুৱা ধৰণৰ ভিডিও বনালে আপোনালোকে ভাল পায় মোক জনাব হৈ ডেইলি ব্লগ লাগিব নে নে অলপ বাহিৰৰ ব্লগ লাগিব আপোনালোকে জনাব প্লিজ এটা কমেন্ট কৰি দিব তেতিয়া ভাল লাগিব বাৰু থেংক ইউ বাই বাই